নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো যিহেতু আপোনালোকে গমেই পাইছে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'ব বা কোনটো গেজেটৰ ওপৰত আজি ভিডিঅ'টো আছে, তথাপি আপোনালোকক কৈ দিওঁ। আজি ডিভাইচটো হ'ব আপোনালোকে চিম্পুল ক'ব গ'লে এইটো ৰিম'ট চেকিং ডিভাইচ হয়। ধৰি লওক আপোনালোকৰ ঘৰৰ টিভি, ডিছ, তাৰপিছত আপোনাৰ চাউণ্ড ছিষ্টেম, AC, ৰিম'ট চেক কৰিব হ'লে এই ডিভাইচটোৰ সহায়ত আপোনালোকে ৰিম'টসমূহ চেক কৰিব পাৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকক কৈ যাওক ডিভাইচটো বনাবলৈ কি কি প্ৰয়োজন হ'ব আৰু কি কি কম্প'নেণ্ট লাগিব। প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, তেহে গম পাব। তো বলক আৰম্ভ কৰোঁ। ডিভাইচটো বনাব হ'লে আমাক এনেকৈ 0 PCB বৰ্ড লাগিব। এইটোক আপুনি 0 PCB বৰ্ড বুলি কয়। ইয়াতে আমি কম্প'নেণ্টবিলাক এড কৰি ডিভাইচ বা কিবা গেজেট যি বনাব পাৰোঁ। তো মই ইমান ডাঙৰ PCB বৰ্ড নালাগে, তো মই সৰু কাট এটা কৰি লৈছোঁ। তো ইমানমান ডিভাইচ বৰ্ড দি হৈ যাব। নেক্সট থিং আমাক এটা লাগিব IR চেঞ্চাৰ, যোনটো আমাক চেঞ্জ কৰিব ৰিম'টটো চেঞ্জ ভাল আছে নে বেয়া আছে। IR চেঞ্চাৰ এটা 2 লেগৰ চেঞ্চাৰ, 3 লেগৰো আহে, 2 লেগ ল'ম। এটা লাগিব আমাক 5mm ৰেড LED। মই ৰেড লৈছোঁ, আপোনালোকে যিকোনো LED ল'ব পাৰে। তাৰপিছত 680 ohms ৰেজিষ্টেঞ্চ এটা লাগিব, এণ্ড 1K ৰেজিষ্টেঞ্চ এটা লাগিব, ৱাটাৰ লাগিব গোটেইকেইটা। তাৰপিছত আমাক মেইন IC যোনটো লাগিব, এইটো আপোনাৰ এইটো চাব পাৰে 547, এইটো IC এটা লাগিব। এইটো বহুত গেজেটত ইউজ কৰিব এইটো IC লাগিব। তাৰপিছত আমাক এটা ডায়ট লাগিব, IN4007 এটা ডায়ট এটা লাগিব। তাৰপিছত আমি এটা চকেট এটা লৈ ল'ম, য'ত আমি পাৱাৰ কানেক্ট কৰিব পাৰিম। এইখিনি লৈ লওঁ। এতিয়া আপোনালোকক কৈ দিছোঁ, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, তেহে গম পাব কোনটো বস্তু ক'ত কানেকশ্যন হ'ব, তেহে গম পাব। তো বোলক এতিয়া 0 PCB বৰ্ডখনত এছেম্বল কৰোঁ। এনেকুৱা 9 ভল্টৰ কেপ এটা লৈ ল'ম, যিহেতু আমাক 9 ভল্টৰ প্ৰয়োজন হ'ব পাৱাৰ ইনপুটৰ কাৰণে। এনেকুৱা আপোনাৰ 9 ভল্টৰ বেটাৰী কেপ লৈ লৈছোঁ। তো আমি এইটো ইয়াতে ফিক্স কৰি ল'ম। তো আমাৰ চাৰ্কিট ৰেডি হৈ গ'ল। তো চাব পাৰে এইভাবে চাৰ্কিট হয়। তো এইটোৱে চাৰ্কিট হয় যে যিহেতু আমাৰ ৰিম'ট চেক কৰিবৰ কাৰণে এইটো চাৰ্কিটৰ প্ৰয়োজন হ'ব। তো বোলে আপোনালোকক টেষ্টিং কৰি দেখাওক যে এইটো চাৰ্কিট কেনেধৰণে কাম কৰে। আপুনি যিকোনো ৰিম'ট, আপোনাৰ ঘৰত থকা যিকোনো ৰিম'ট, মই অলপ জুমৰটো গ'লোঁ, জুমৰত বেছি, তো যিকোনো ৰিম'ট এনেকৈ লৈ ল'ব। মোৰ এইটো টিভি ৰিম'ট হয়। তো আপোনালোকক দেখাওক, চাব পাৰে এইটো কাম কৰে। মোবাইলৰ স্ক্ৰীণত কেমেৰাত আপোনালোকে গম পাব পাৰে এনেকৈ, কিন্তু খালী চকুত আপোনালোকে গম নাপাব এইটো যে কাম কৰিছে। তো এইটো বাবে আমি এইটো চাৰ্কিট বনাইছোঁ যে আমি ৰিম'টটো আপোনালোকৰ ধৰি লওক বাই চান্স কেতিয়াবা চেক কৰিব হ'লে এইটো কেনেধৰণৰ কাম কৰে আপোনালোকক দেখাইছোঁ। দেখা পাইছে, দূৰৰ পৰাও কাম কৰে। ৰিম'টটো আপোনালোকক পুৰা দেখা পায়, এটা চাব পাৰে। যি টিপক, মেবি এইটো ৰিম'টে নহয়, আপোনাক মই বেলেগ ৰিম'ট এটা দিয়ে চেক কৰি দেখাইছোঁ কাম কেনে কৰে।
ডিছৰ ৰিম'ট গমে পাই এয়াৰটেল ডিছৰ ৰিম'ট লিখা আছে তো এইটোও চেক কৰিম ইয়াৰে এইটো লাইট বেয়া হৈছে এণ্ড ৰিম'টটো ভালে আছে মেবি কেমেৰাত আপোনালোকে ভালকৈ দেখা পোৱা নাই চাগে ভালকৈ ইয়াতে আমি এতিয়া যিহেতু আমি এইটো কেমেৰাটো গম পোৱা নাই যে ভালদৰে কাম কৰিছে নাই এতিয়া আমি ইয়াতে চেক কৰিম দেখা পাইছে কাম কৰি আছে তো অন্য এটা ৰিম'ট দেখাই আছোঁ এইটো হৈছে হোম থিয়েটাৰৰ ৰিম'ট তো এইটোও মই আপোনালোকক দেখাই আছোঁ তো চাব ইয়াতে ইয়াতে আপোনালোকে ভালদৰে গম পোৱা নাই এইটো কাম কৰিছে নাই তো ইয়াতে আপোনালোকে চাব পাৰিব এইটো চাওক দূৰৰ পৰাও কাম কৰে ওচৰৰ পৰাও কাম কৰে তো আজিৰ ভিডিঅ'টো এইটো গেজেটৰ ওপৰতে আছিলে তো এইটো গেজেটৰ সহায়ত আপোনালোকৰ ঘৰৰ ৰিম'ট বা চেক কৰিব পাৰিব তো আজি এইখিনিতে সামৰিছোঁ মেবি ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু এনেকুৱা ইণ্টাৰেষ্টিং গেজেটৰ ওপৰত ভিডিঅ' মোৰ চেনেলত মই ৰেগুলাৰ আপলোড কৰোঁ তো আপোনালোকে মোৰ এনেকুৱা ভিডিঅ' চাব হ'লে তো আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক কৰিব যিমানে পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব তে লগ পাম নেক্সট আৰু এটা ভিডিঅ'লৈ তেতিয়ালৈকে বাই বাই জয় আই অসম ধন্যবাদ